राति राति आबेली गधूली हेमेका दुबोरी सुतानोर पसिमरे पदूली नईरे उभतनी सिनाकी ओ सिनाकी कोलाह खरगी खरगी एति मिथा हाही आखिर सुताल हो बने जुनाकी सिंगी मुहारी निजरे पृथ्वी लाजरे उड़ानी नाम अवतरिया मौन थानी जिया पाही सुख रे पाही दुख नियरार फूल बुतनी तुम मोक मिसा माति बनोरा तुम्हार मात शुनिले तुम्हार मनर कथा बुझी पाऊं तुमक कोने की कले मोक कोवा কালি রাতির কথা মায়ে কিবা গম পালে নেকি নাই একো গম পোৱা নাই তেন্তে কোনে কি কথা তোমাক কথা শুনালে মায়ে নে দেউতাই আপোনালোকৰ চৰণ চুই সেৱা ল'ব বিচাৰিছো মা এয়া মোক মায়ে শিকোৱা নিয়ম গতিকে আপোনালোকে না নকব দেউতা হ'ব হ'ব সুখী হ'বা মা হ'ব হ'ব মই জানো তুমি কথাবোৰ লুকুৱাবলৈ বিচাৰিছা কাৰণ তোমাক কোনোবাই এই কথাবোৰ কাকো নকবলৈ কৈছে হয়নে কালি যে অভয় ৰাতি তোমাৰ লগত নাছিল সেই কথাটো মই 100% নিশ্চিত গতিকে তুমি ভয় কৰিব নালাগে সঁচা কথাবোৰ কোৱা হয় মা তেওঁ কালি ৰুমত নাছিল কিন্তু কিয় কি হল আজি চাহৰ কাপ হাতত লৈ পেলাই এইখিনি পালিহি যে মোৰ চাহ ক'ত কিয় বৌয়ে তোক চাহ দিয়া নাই নেকি চাহৰ দায়িত্বচোন এতিয়াৰ পৰা তাইক দিয়া হৈছে কোনে দিছে তাইক দায়িত্ব তাৰমানে টুকু চাহকে তাই দিছে নেকি নাই নাই মোৰ পুৱাৰ চাহ কাপৰ দায়িত্ব নিজৰ পত্নীৰ বাহিৰে আন কাকোৱে দিব নোৱাৰো তোৰটো ভাই কথাই বেলেগ বাকী কচোন ঘৰখনৰ গোটেই খবৰবিলাক কেনেকুৱা ক'ৰবাত মানে কিবা হোৱা গম পাইছ নেকি সেইবোৰ বাদ দে আজিৰ পৰা তোৰ কিন্তু এইবোৰ নচলিব আজিৰ পৰা তোৰ এটা নতুন জীৱন ষ্টাৰ্ট হৈছে সকলো পাহৰি তই এতিয়া তই অনন্যাৰ ওপৰত গুৰুত্ব দে তাৰমানে তোৰ মতে এতিয়া মই সকলোবিলাক কাম ধান্দা বাদ দি অনবৰতে অনন্যা অনন্যা কৰিয়ে দিনটো পাৰ কৰি দিব লাগে চৰি ব্ৰাদাৰ সেইবোৰ মোৰ দ্বাৰা নহ'ব মানে তই কি ক'ব বিচাৰিছ অনন্যাক তই পত্নী হিচাপে মানি নল পত্নী হিচাপে মানি লোৱা আৰু অনবৰতে পত্নী পত্নী কৰি থকা দুয়োটা কথাৰ মাজত বহুত পাৰ্থক্য আছে ঘৰৰ মানুহে জোৰ কৰি ডিঙিত ওলমাই দিছে যেতিয়া পত্নী বুলিতো মানি ল'বই লাগিব কিন্তু সেই বুলিয়ে নাভাবিবি যে এই ৰিলেশ্যনটোত মোৰ কিবা ফিলিংছ আছে ফিলিংছ লাহে লাহে নিজে আহি যাব প্ৰথমতে তাইক ভালদৰে আদৰিটো ল একেলগে বহি কথাটো পাত তেতিয়াহে গম পাবি তই ভুল কৰিলি নে ভাল কৰিলি সঁচা কথাবোৰ ক'লে হয়তো আপুনি মানি নল'ব মা ভাবিব মই মিছা মাতিছোঁ বুলি আৰু তাতে আকৌ মই কালি আহি ঘৰ সোমাইছোঁহে গতিকে এতিয়া এইবোৰ কথা নকওঁ দিয়ক মা তুমি ক'ব লাগিব বোৱাৰী সঁচা কথাবোৰ জনাটো মোৰ খুব প্ৰয়োজনীয়
গতিকে তুমি নিঃসংকোচে ক'ব পাৰা। এইবোৰ কথা যদি তেওঁ গম পায় মই আপোনাক কৈছোঁ বুলি, তেনেহ'লে তেওঁ মোক কেতিয়াও ক্ষমা নকৰিব মা। এই কথাবোৰ তোমাৰ আৰু মোৰ মাজতে থাকিব, আন কাকোৱে মই এইবোৰ কথা জানিবলৈ নিদিওঁ। মই কথা দিলোঁ তোমাক। শুনক তেন্তে, মানে কালি যি হ'ল এই সকলোবোৰ অৰুন্ধতীৰ মতেই হ'ল। কি অৰুন্ধতীৰ মতে? অঁ মা, বিয়াৰ প্ৰথম নিশা যদি পতি পত্নী একেলগে নাথাকে তেতিয়া হেনো ঘৰখনৰ লগতে দুয়োৰে মংগল হয়। এইটো হেনো অৰুন্ধতীৰ ঘৰৰ নিয়ম। তাইৰ মতে এইখন ঘৰত এইবোৰ নিয়ম কানুন নমনাৰ বাবে তেখেতৰ প্ৰথম পত্নী। আৰু ক'ব নালাগে, এইখন মোৰ ঘৰ, ইয়াত কি নিয়ম কানুন চলিব সেইটো মই ঠিক কৰিম। তাকেইতো মা, তেখেতে যেতিয়া মোক কালি কথাবোৰ কৈছিল মই ভাবিলোঁ কিজানি এইখন ঘৰ অৰুন্ধতীৰ মতেই চলে। এতিয়া আপোনাৰ পৰাহে আচল কথা গম পালোঁ। ময়ো তোমাৰ পৰাই গম পালোঁ ভিতৰি ভিতৰি মোৰ ঘৰখনত কি চলি আছে। কিন্তু অভয়ে যদি মোক এবাৰ সুধিলেহেঁতেন, কিন্তু তাইৰ কথাত সি কিয় ভুল গ'ল সেই কথাটো ভাবিহে মই আচৰিত হৈছোঁ। মা, মই এই সকলোবোৰ যি ক'লোঁ সকলোবোৰ পাহৰি যাওঁ। ইয়াত অৰুন্ধতীৰ একো ভুল নাই, তাইও চাগে কিবা এটা ভাল ভাবিহে এই সিদ্ধান্ত লৈছে। মা, সিদ্ধান্ত ল'বলৈ তাই কোন? এইখন ঘৰত এতিয়াও মই জীয়াই আছোঁ। মা, এটা কথা কওঁ আপোনাক, আপুনি কিন্তু ভুলতো নাভাবিব যে মই আপোনাক কিবা স্বাৰ্থৰ কাৰণে এই কথাবোৰ লগাইছোঁ। বিশ্বাস কৰক, মোৰ এই কথাবোৰ ক'বলৈ অলপো ইচ্ছা নাছিল। একমাত্ৰ আপোনাৰ মুখখনৰ ফালে চাইহে মই এই কথাবোৰ ক'বলৈ বাধ্য হৈছোঁ। কালি ৰাতি যি হৈছিল তাৰ বাবে মই চৰি কৈছোঁ মা। প্ৰথম দিনাই আপোনাৰ আগত মিছা মাতিবলগীয়া হ'ল। আনক বচাবৰ বাবেহে তুমি মিছা মাতিলা, ইয়াত তোমাৰ একো ভুল নাই। থেংক ইউ মা। কোনে কাক বেয়া পালে বাৰু? কোনে কাক বেয়া পালে এইবোৰ কথা তোমাক কিয় লাগে? দেখা নাই দুয়োটা ককাই ভায়েকৰ মাজত কথা চলি আছে, এখন সুধাকৈ কিয় সোমাই গুচি আহিলা? দাদা, মই মোৰ ৰুমলৈ আহিছোঁ। তাত কিবা মোৰ ভুল হ'ল নেকি? আদি তুমিয়ে কোৱাচোন। নাই নাই, দৰ আদি এতিয়াৰ পৰা এইখন ঘৰৰ যিকোনো কামত অনন্যাক বেছি ইম্পৰ্টেঞ্চ দিয়া হ'ব। তাই কেনেকুৱাকৈ অৱহেলা কৰিম তাইও বুজিব লাগিব, যে তাইৰ সপোনবোৰ ক'ৰবাত হেৰাই গ'ল। তই এটা কাম কৰ, কেইদিনমানৰ বাবে ক'ৰবাত ফুৰিয়াগৈ, তোৰ মনটোও ভাল লাগিব। তাৰমানে মই মোৰ মন ভাল লগাবৰ বাবে এতিয়া হনিমুনলৈ যাব লাগিব, এইটো কথাইতো ক'ব বিচাৰিছ হয়নে? তোক কথা কোৱাটোৱে ভুল, মই কথাবোৰ কিয় কৈ আছোঁ তই নুবুজিবি। তোৰ যি ইচ্ছা তই তাকেই কৰ, মই যাওঁ। তই তাৰমানে মোক বেয়া পালি? কোনে কাক বেয়া পালে বাৰু? কোনে কাক বেয়া পালে এইবোৰ কথা তোমাক কিয় লাগে? দেখা নাই দুয়োটা ককাই ভায়েকৰ মাজত কথা চলি আছে, একো নুসুধাকৈ কিয় সোমাই গুচি আহিলা? দাদা, মই মোৰ ৰুমলৈ আহিছোঁ। তাত কিবা মোৰ ভুল হ'ল নেকি? আদি তুমিয়ে কোৱাচোন। নাই নাই, দৰ আদি ইয়াৰ উত্তৰ মই দিম, তই যা, বাকী কথা মই ইয়াৰ লগত পাতিম। আদি আৰু মই কথা পাতি থকা তুমি দেখিছিলা নাই? দেখিছিলোঁ। দেখিছিলাই যদি মাত নিদিয়াকৈ সোমাই আহিলা কিয়? আমাৰ দুয়োটাৰ মাজত কিবা গোপন কথাও চলি থাকিব পাৰে। মোৰ ভুল হৈ গ'ল, আই এম চৰি। ইউ মাষ্ট বি চৰি।
আৰু এটা কথা, এইটো তুমি তোমাৰ নিজৰ ৰুম বুলি ক'লা যে, এইটো তোমাৰ ৰুম নহয়, এইটো মোৰ আৰু মন্দাকিনীৰ ৰুম। ইয়াত কেৱল তোমাক থাকিবলৈহে দিয়া হৈছে, বুজিলা? বুজিলোঁ, সকলো বুজিলোঁ। এতিয়া মই এই ৰুমটোত থাকিব পাৰিম নে নোৱাৰিম সেইটো কওক। যদি মোৰ মতে চলিব পাৰা তেনেহ'লে থাকা, নহ'লে তোমাৰ ইচ্ছা। আপোনাক কথা এটা কওঁ, বেয়া নাপাব। তোমাৰ এটা কথাও শুনাৰ মোৰ অকণমানো ইচ্ছা নাই, প্লিজ। বিয়াৰ আগত লগ পোৱা মানুহজন আৰু এই মানুহজনৰ মাজত আকাশ পাতাল পাৰ্থক্য। যদি আপোনাৰ ইচ্ছাই নাছিল মোক বিয়া পাতিলে কিয়? ৰবা, মই অভয়ৰ লগত কথা পাতিম। সি অৰুন্ধতীৰ কথা শুনি অনন্যাক কিয় ইমান কষ্ট দিলে? খবৰদাৰ, আপুনি কিন্তু তাৰ লগত এইবোৰ একো কথা নাপাতিব, তাক একো জানিবলৈ নিদিব। মই কিন্তু আপোনাক কৈ থলো। ঠিক আছে, তুমি কৈছা যেতিয়া মই বাৰু তাক একো নকওঁ। কিন্তু এই অৰুন্ধতীজনীক নাকি কোনে লগাব? তাই মনে মনে এনেকুৱা কিবা এটা কৰিব বুলি মই কেতিয়াও ভবা নাছিলো। তাই নতুন নিয়ম এটা উলিয়াই নিজকেনো কি সজাব বিচাৰিছে মই হলে একো ধৰিব পৰা নাই। মই কিন্তু ধৰিব পাৰিছো, তাই কম্পিটিশ্যন কৰিব খুজিছে। অনন্যাৰ আগত তাই নিজকে এখন ঘৰৰ মহাৰাণী বুলি প্ৰমাণ কৰিব খুজিছে। তাই যিটো বিচাৰিছে সেইটো দেখোন কালি কৰিয়েই পেলালে, এতিয়া তুমি কি কৰিবা? বহুত কিবা কিবি কৰিবলৈ মন আছে, কিন্তু আবেগেৰে নহয় মগজুৰে। এইখন আমাৰ ঘৰ, এইখন ঘৰত আমাৰ নিয়ম চলিব। এজনী নিম্ন খাপৰ ছোৱালীৰ নিম্ন খাপৰ চিন্তাধাৰা মোৰ এখন ঘৰত নচলিব। তুমি ঠিক কথাই কৈছা। এতিয়াৰ পৰা এইখন ঘৰৰ যিকোনো কামত অনন্যাক বেছি ইম্পৰ্টেঞ্চ দিয়া হ'ব। তাই কেনেকুৱাকৈ অৱহেলা কৰিম তাইও বুজিব লাগিব, যে তাইৰ সপোনবোৰ ক'ৰবাত হেৰাই গ'ল। তথাপিও তুমি জানো তাইক বুজাব পাৰিবা? পাৰিম, আৰু তাইও বুজিবই লাগিব। এইবাৰ কিন্তু মই সাৰ মনাত নাই, আপোনাক কৈ থলোঁ মই। চিধা আঙুলিৰে যদি ঘিউ নোলায় তেন্তে আঙুলি বেঁকা কৰিব লগা হয়। ধৰি ল, সেইবাবেই মই আঙুলি বেঁকা কৰি চালোঁ। তোৰ আঙুলি বেঁকা কৰি ভাঙি যাব, তথাপিও কিন্তু তোৰ ঘিউ নোলাব। আচ্ছা বাদ দে, মোৰ ওচৰত তোৰ বাবে এটা অফাৰ আছে। কি অফাৰ? তই যদি এই চিন্ময় বোলাটোক চিৰদিনৰ বাবে পাহৰি যাৱ, মই তোক কথা দিছোঁ, তোৰ যি আছে মই তোৰ সকলো তোৰ নামত কৰি দিম। কিয় মাতিছিলি সোনকালে ক, মোৰ একেবাৰে সময় নাই। তই যদি ভাবিছ তোক মই মা দেউতা সম্পত্তিৰ ভাগ দিবলৈ ইয়ালৈ মাতি আনিছো তেন্তে তই ভুল ভাবিছ। আৰু মই শুনিছো তই বোলে ভাগ বিচাৰি মোৰ ওপৰত কোৰ্ট কেছ কৰাৰ প্লেন কৰিছ, হয়নে? তই যাক খবৰী হিচাপে এপইণ্ট কৰি ৰাখিছ
সি কিন্তু তোক একদম রাইট ইনফরমেশন দিছে। এখার কথা আছে নহয়, সিধা আঙুলিরে যদি ঘিউ নোলায় তেন্তে আঙুলি বেঁকা করবলগা হয়। ধরিল সেইবাবেই মই আঙুলি বেঁকা করে চালো। তোর আঙুলি বেঁকা করে ভাঙি যাব, তথাপিও কিন্তু তোর ঘিউ নোলাব। আচ্ছা বাদ দে, মোর ওসর তোর বাবে একটা অফার আছে। কি অফার? তই যদি চিন্ময় বোলাটোক চিরদিনের বাবে পাহরি যাও, মই তোক কথা দিছো, তোর যি আছে মই তোর সকলো তোর নামত করে দিম। তই কি বুলি ভাবিছ? এই সকলোবোৰ বস্তু চিন্ময়দার আগত এটা বিগ জিরো। এইবোৰ অদরকারী কথা পাতিবলৈ তই যদি মোক ইয়ালৈ মাতি পঠিয়াইছিলি, দেন আই এম সরি, আই হ্যাভ টু লিভ নাও। আর এটা কথা, ভগবানে যদি বিচাৰে অতি সোনকালেই আমি লগ পাম, কিন্তু ইয়াত নহয়, কোর্টত। যিদিনাখন এই নোটিসটো মোৰ ওচৰলৈ আহিব, সেইদিনাখনে তোৰ মোৰ মাজৰ সম্পর্কটোৰ শেষৰটোৰ দিন হ'ব। আৰু যেতিয়া সম্পর্কটোৱে নাথাকিব, তাতে ভাগ বিতৰণৰ কথাই নাহে। তই মোক যিমানেই ধমকি নিদিয়, মই ভয় নাখাওঁ। মই যি কৰিম বুলি ভাবিছোঁ সেয়া মই কৰিমেই। এনেও এনেকুৱা সম্পর্ক থকা নথকাৰ একো ভ্যালু নাই, গতিকে শেষ হৈ যোৱাটোৱে সকলোৰে বাবে মঙ্গল। মোৰ লগত সম্পৰ্ক শেষ কৰি তোৰ কেতিয়াও মংগল হ'ব নোৱাৰে ভণ্টি। নামাতিবি মোক ভণ্টি বুলি, তোৰ মুখত এই শব্দটোৱে অলপো শোভা নাপায়। হয় নেকি? যিদৰে তোৰ মুখত এই চিন্ময় বোলা নামটো শোভা নাপায়, তথাপিও কিন্তু তই এনি টাইম তাৰ নামেই জপি থাকো। তোৰ মংগল সেইদিনাহে হ'ব যিদিনা সেই চিন্ময় বোলা ভণ্টিটোৰ লগত তোৰ সম্পৰ্ক শেষ হ'ব। এইটো জনমত সেয়া অসম্ভৱ। আৰু এটা কথা, সি যদি সঁচাকেই ভণ্ড হয়, তই প্ৰমাণ কৰি দেখুৱা। ঠিক আছে, যদি মই তাক ভণ্ড বুলি প্ৰমাণ কৰি দেখুৱাব পাৰোঁ, তেন্তে মোক কথা দে, তই তাৰ লাইফৰ পৰা চিৰদিনৰ বাবে আঁতৰি যাবি। পাৰিবি? পাৰিবি মোৰ চেলেঞ্জ একচেপ্ট কৰিব? কি হ'ল ভণ্টি, কি ভাবিছ? আছে হাঁহক তোৰ বাস্তৱৰ সন্মুখীন হোৱাৰ? চেলেঞ্জ একচেপ্টেড, সি ভণ্ড বুলি প্ৰমাণ কৰ, মই চব বাদ দি দিম। সঁচাটো? একদম সঁচা। মই জানো তই কেতিয়াও সেয়া প্ৰমাণ কৰিব নোৱাৰ, কাৰণ চিন্ময় মোক কিমান ভাল পায় সেয়া মই জানো। তথাপিও মই তোক 10 দিনৰ সময় দিছোঁ। এই 10 দিনৰ ভিতৰত তই যদি তাক ভণ্ড বুলি প্ৰমাণ কৰিব পাৰ, তই যি কৱ মই সেয়াই মানি ল'ম। আৰু যদি নোৱাৰ, মই যি কওঁ তই সেয়া মানি ল'ব লাগিব। ইটছ মাই চেলেঞ্জ টু ইউ। অ'কে দেন, চেলেঞ্জ একচেপ্টেড। আজিৰ তাৰিখটো ভালদৰে মনত ৰাখি ল। আজিৰ পৰা 10 দিন পিছত তোক মই লগ পাম। অ'কে, আই এম ৱেইটিং। তই যে হাৰিবি সেয়া মই 110% চিয়'ৰ। চেনেহৰ মালা গাথে অজান খোজৰ পৰশ, জীৱনৰ আলি বাটত জীৱনে নিয়ম ৰচে, নিয়ম ভাঙে সপোন। চিঙি মুহাৰি নিজৰে পৃথিৱী, লাজৰে উৰণ